এফালে বান, আনফালে বোকাত লুটুরি পুটুরি এই যুবক সকল। কিয় বোকাত লেটি লৈ নৃত্যত মগ্ন যুবকৰ দল। প্ৰতিকূল বতৰৰ মাজতে তিৱা জনগোষ্ঠীৰ বানচুৱা খাম উৎসৱৰ বিশেষ নৃত্য পান্থাই খাপাল বিবাহ অনুষ্ঠান অৰ্থাৎ বোকা খেল। এই পান্থাই খাপাল বিবাহ অনুষ্ঠানত চামাদিৰ কাৰ্যকাল শেষ হোৱা ডেকাসকলে নতুন প্ৰজন্মক দায়িত্ব অৰ্পণ কৰাৰ লগতে বোকাত নৃত্য কৰি নিজৰ শক্তিৰ পৰিচয় দাঙি ধৰে। এই বোকা খেলত যিসকল যুৱকে বহু সময় ধৰি মাটিত বাগৰি নপৰে, তেনে যুৱকক যুৱতীসকলে প্ৰেমিক বা দৰা হিচাপে বাছনি কৰে। এই বানচুৱা খাম উৎসৱ উদযাপনৰ জৰিয়তে হেৰাই যাবলৈ ধৰা কৃষ্টি সংস্কৃতিসমূহ ধৰি ৰখাৰ প্ৰয়াস কৰিছে জাগীৰোডৰ ডাবৰঘাট চামাদি পৰিচালনা সমিতিয়ে। বোকা নৃত্যতে যিসকল যুৱকে এই নৃত্য কৰোঁতে পাহৰি নাযায়, যিজন যুৱকে পাহৰি নাযায় সেইজন যুৱকে আমাৰ শক্তিশালী হিচাপে পৰিচিত হয়। আৰু এতিয়া সেই শক্তিশালী যুৱকক আমাৰ যুৱতীসকলে মানে তাৰ ওপৰত নজৰ ৰাখে। এই ৱানচুৱা উৎসৱৰ শেষ হোৱাৰ পাছত তেওঁ সেই যুৱকক তেওঁলোকে প্ৰেমৰ প্ৰস্তাৱ দিয়ে আৰু প্ৰেমৰ প্ৰস্তাৱ দিয়ে কিনে তেওঁ বিয়া বাৰু হয়। আৰু তেওঁলোকে কিছুমান যুৱকে আজিলৈকেও পূৰ্ব যুগৰ ঘৰজোৱাই গৈছিল, কিন্তু আজিলৈকে মানে ঘৰজোৱাই মানে যায়। ভূমিপুত্ৰ তিৱা জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি আৰু উৎসৱ পাৰ্বণৰ অন্যতম কৃষিভিত্তিক উৎসৱ বানচুৱা মিছাৱা খাম অৰ্থাৎ পিঠাগুড়ি খুন্দা উৎসৱ। প্ৰতি পাঁচ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হৈ অহা এই পিঠাগুড়ি খুন্দা উৎসৱটি এইবেলি উদযাপন কৰা হয় জাগীৰোডৰ ডাবৰঘাটত। 1 জুলাইৰ পৰা চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা বানচুৱা মিছাৱা খাম উৎসৱৰ বৃহস্পতিবাৰে সামৰণি পৰে। জাগীৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। এফালে বান, আনফালে বোকাত লুটুৰি পুটুৰি এই যুৱকসকল। কিয় বোকাত লেটি লৈ নৃত্যত মগ্ন যুৱকৰ দল। প্ৰতিকূল বতৰৰ মাজতে তিৱা জনগোষ্ঠীৰ বানচুৱা খাম উৎসৱৰ বিশেষ নৃত্য পান্থাই খাপাল বিবাহ অনুষ্ঠান অৰ্থাৎ বোকা খেল। এই পান্থাই খাপাল বিবাহ অনুষ্ঠানত চামাদিৰ কাৰ্যকাল শেষ হোৱা ডেকাসকলে নতুন প্ৰজন্মক দায়িত্ব অৰ্পণ কৰাৰ লগতে বোকাত নৃত্য কৰি নিজৰ শক্তিৰ পৰিচয় দাঙি ধৰে। এই বোকা খেলত যিসকল যুৱকে বহু সময় ধৰি মাটিত বাগৰি নপৰে, তেনে যুৱকক যুৱতীসকলে প্ৰেমিক বা দৰা হিচাপে বাছনি কৰে। এই বানচুৱা খাম উৎসৱ উদযাপনৰ জৰিয়তে হেৰাই যাবলৈ ধৰা কৃষ্টি সংস্কৃতিসমূহ ধৰি ৰখাৰ প্ৰয়াস কৰিছে জাগীৰোডৰ ডাবৰঘাট চামাদি পৰিচালনা সমিতিয়ে। বোকা নৃত্যতে যিসকল যুৱকে এই নৃত্য কৰোঁতে পাহৰি নাযায়, যিজন যুৱকে পাহৰি নাযায় সেইজন যুৱকে আমাৰ শক্তিশালী হিচাপে পৰিচিত হয়। আৰু এতিয়া সেই শক্তিশালী যুৱকক আমাৰ যুৱতীসকলে মানে তাৰ ওপৰত নজৰ ৰাখে। এই ৱানচুৱা উৎসৱৰ শেষ হোৱাৰ পাছত তেওঁ সেই যুৱকক তেওঁলোকে প্ৰেমৰ প্ৰস্তাৱ দিয়ে আৰু প্ৰেমৰ প্ৰস্তাৱ দিয়ে কিনে তেওঁ বিয়া বাৰু হয়। আৰু তেওঁলোকে কিছুমান যুৱকে আজিলৈকেও পূৰ্ব যুগৰ ঘৰজোৱাই গৈছিল, কিন্তু আজিলৈকে মানে ঘৰজোৱাই মানে যায়। ভূমিপুত্ৰ তিৱা জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি আৰু উৎসৱ পাৰ্বণৰ অন্যতম কৃষিভিত্তিক উৎসৱ বানচুৱা মিছাৱা খাম অৰ্থাৎ পিঠাগুড়ি খুন্দা উৎসৱ। প্ৰতি পাঁচ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হৈ অহা এই পিঠাগুড়ি খুন্দা উৎসৱটি এইবেলি উদযাপন কৰা হয় জাগীৰোডৰ ডাবৰঘাটত। 1 জুলাইৰ পৰা চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা বানচুৱা মিছাৱা খাম উৎসৱৰ বৃহস্পতিবাৰে সামৰণি পৰে। জাগীৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।